অপরাধীর রঙ্গভূমি মহানগরীত আকৌ ভয়ঙ্কর কাণ্ড। এবার মহানগরীর দ্বারকা নগরত চাঞ্চল্যকর ডকাইতি কাণ্ড। গরাকীক হাত ভরি বাঁধি লুটপাট ছজনীয়া ডকাইতর দলর, কাঢ়ি নিলে সোণর অলঙ্কারর লগতে নগদ ধন। ক্রমাৎ যেন নিরাপত্তাহীন হয়ে পড়েছে গুয়াহাটি মহানগরী। প্রতিদিনেই মহানগরীত সংঘটিত হয়েছে এটার পাছত আনটো অপরাধজনিত ঘটনা। এবার মহানগরীর মাছমজিয়াত ডকাইতে লুটপাট চলালে এটা পরিয়াল। ঘটনাটো সংঘটিত হয়েছে ডাউনটাউনের সমীপর দ্বারকা নগরের প্রান্তিক পথর হাউস নম্বর 53। যি ঘটনা শুনিলে কারনুম শিয়রি উঠিব আপনার। নিশা তেতিয়া প্রায় আড়াই বাজিছে, আড়াই বজাত সোমাইছে, প্রায় 40 মিনিট তেওঁলোকে ডকাইতি করেছে, ঘরের ভিতর উপদ্রব করেছে। সোমায়ে লড়ার রুমলে সোমাই গেছে, দরজাখন খুলি দিছে, কিবাকে কেনেকে খুলিছে নাজানো, গই তাক বান্ধিছে, লড়াক বান্ধিছে, কৈছে হাল্লা নকৰিবি হাল্লা নকৰিবি, হাল্লা কৰিবলৈ মাৰিম। চুৰি একোখন এনেকে ডিঙিৰ ওচৰত ৰাখি ৰাখি থৈছে, হাতে হাতে একোখন চুৰি আছে, তাক বান্ধিছে। বান্ধি উঠি কৈছে বস্তুবিলাক দে আৰু হাল্লা নকৰিবি, এনে কৈছে, কৈ বস্তুবোৰ লৈ লৈছে আৰু সব। বৰষুণৰ সুযোগ লৈ ঘৰৰ গ্ৰিল ভাঙি দীপালী দাসৰ বাসগৃহত প্ৰৱেশ কৰিছিল ছজনীয়া দুৰ্বৃত্তৰ এটা দল। মুখত কাপোৰ বান্ধি অহা দলটোৱে ঘৰৰ ভিতৰত প্ৰৱেশ কৰিয়েই প্ৰথমে হাত ভৰি বান্ধি পেলাই দীপালী দাসৰ পুত্ৰ হুলস্থুল কৰিলেই হাতত থকা চোকা অস্ত্ৰৰে হত্যাৰ ভাবুকি দিয়ে পৰিয়ালটো। লগতে ডকাইতৰ দলৰ নিৰ্দেশ ঘৰৰ আলমাৰিত থকা সকলো আ অলংকাৰ উলিয়াই দিবলৈ। প্ৰাণৰ মমতাত ডিঙিত থকা সোণৰ চেইন, হাতৰ আঙুঠি খুলি দিয়ে মাতৃ পুত্ৰ বোৱাৰীয়ে। কেৱল ইমানেই নহয়, নাতিয়েকৰ হাতত থকা কিনা আঙুঠিও খুলি লৈ যায় দুৰ্বৃত্তৰ দলটোৱে। প্ৰায় 5 লাখ টকাৰ গহনা লৈ যায় দুৰ্বৃত্তৰ দলটোৱে। হাতত কাণত ডিঙিত পিন্ধি আছিলোঁ তিনিওটাই, এই গোটেইখিনি নিছে। মুখত কলা কাপোৰ বান্ধা আছে, মুখত এনেকৈ কাপোৰ বান্ধি আহিছে, অলপমান দুটা এটাই মূৰতো এনেকৈ বান্ধি আহিছে। সেই কথাবিলাক কিবা খুব শুদ্ধ অসমীয়াত কৈছে নে কিবা? একদম আমাৰ শুদ্ধ অসমীয়া নহয়, অলপ ভঙা অসমীয়া। পৰিয়ালটোৰ অভিযোগ আৰক্ষীৰ নিৰ্লিপ্ততাৰ বাবে সংঘটিত হৈছে এনে ঘটনা, যাৰ বাবে নিশাৰ ঘটনাত শংকিত হৈ পৰিছে পৰিয়ালটো। প্ৰথমতে এখেতৰ কাণৰ খাৰু, তাৰপিছত ডিঙিৰ চেইন, আঙুঠি তিনিটা আছিলে, সেইখিনি ল'লে। মাৰ চেইন ল'লে, চেইন লকেট আছিলে, খাৰু 4 পাত আছিলে, তাৰপিছত আঙুঠি আছিলে ল'লে, মোৰ খাৰু ল'লে, সেইটো আমাৰ ৰুমত কৰিলে। তাৰপিছত নেক্সট মাৰ ৰুমত আহি, আমিতো আমাক সেইটো ৰুমৰ পৰা ওলাব দিয়া নাই, আমি গম নাপাওঁ কি কৰিছে মাৰ ৰুমত, কি কৰিছে আমি গম পোৱা নাই। আৰু মাৰ ৰুমৰ মাৰ আলমাৰিত কেছ আছিলে, মিস্ত্ৰীক দিব লগা, ঘৰৰ কাম কৰিছিলে, ৰঙৰ কাম আনিছিলে, 10-12 হাজাৰ টকা আছিলে, সেইখিনি নিলে। সমগ্র ডকাইতি কার্যক লৈ দিশপুর আরক্ষী তদন্ত অব্যাহত রাখিছে যদিও কোনো এজন দুর্বৃত্তক করায়ত্ত করিব পৰা নাই। এয়াই হৈছে মহানগরীর বর্তমানের অবস্থা। আরক্ষীর দুর্বলতার সুযোগ লৈ দুর্বৃত্তই চলাইছে সন্ত্রা। বিরিঞ্চি কুমার ডেকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।